বহুত ভাল লাগিছে কেনে ধৰণে পঢ়া শুনা কৰা হৈছিলে হয় মই ৰেগুলাৰে পঢ়িছিলো মানে মই ভাল ৰিজাল্ট কৰিম বুলি পঢ়িছিলো আৰু এই কৃতিত্ব যি তাৰ যি ৰিজাল্ট কৰা হল কৃতিত্ব লাভ কৰা হল তাৰ ক্ৰেডিট কাৰ্ড দিয়া হব সকলোকে দিয়া হ'ব শিক্ষাগুৰু মোৰ গাঁৱৰ সকলো মানুহ মা দেউতা সকলোকে দিব বিচাৰোঁ যোনে যোনে মোক উৎসাহ জনাইছিলে সকলো বিদ্যালয় শিক্ষকসকলৰ যথেষ্ট আপোনাৰ অৱদান আছে এই ক্ষেত্ৰত হয় আছে সকলোৱে মোক বহুত উৎসাহ জনাইছিলে সকলোৰে মোৰ ওপৰত বিশ্বাস ৰাখিছিলে সেইকাৰণে আজি মই ইমানখিনি কৰিব পাৰিছোঁ পঢ়া শুনাৰ ওপৰত ভাল লাগিছে বহুত ভাল লাগিছে হয় আশা আছিল নে এনেকৈ পাম বুলি আশা টপ টেনত পাম বুলি আশা আছিল কিন্তু টপ ফাইভত আহি

জৰ্ণা শইকীয়া আৰু আমি দৃশ্য দেখুৱাই আছো তেওঁলোকৰ বাসগৃহৰ পৰা তেওঁৰ মাতৃ আছে কেনেকুৱা অনুভৱ আপোনাৰ জীয়ৰীয়ে ইমান সুন্দৰ ৰিজাল্ট কৰিলে ভাল লাগিছে শুনি পেলাই আৰু মই যেতিয়া ইমান ওপৰে হেৰি হ'ব বুলি ভবা নাছিল পঢ়া শুনা কৰাত কেনেকুৱা তাই নিজৰ পঢ়াটো সদায় নিজে বজাই ৰাখে আৰু যিমান হেৰি থাকিলে তাই পঢ়াটো মেইনটেইন কৰে দৈনিক বাৰু তাই চাৰি পাঁচ

ঘৰত নাই নিশ্চয় শইকীয়া আমি পৰিৱেশ গাঁওখনৰ লোক আছে যথেষ্ট সংখ্যক গাঁৱৰ গৰাকী গাঁৱৰ যথেষ্ট সংখ্যক লোক আছে মই আপোনাৰ কাষলৈ আহিছো অকণ উঠি দিলে ভাল আছিলে হয় নমস্কাৰ কথা হল আমি গাঁওবাসী বৰ গৌৰৱান্বিত আজি এই পিছপৰা গাঁওখনৰ যে এনেকুৱা এটা সুনাম কঢ়িয়াই আনিব আমাৰ জৰ্ণা শইকীয়াই তেখেতলৈ আমি গাঁও গৰাকী গাঁও সংগঠনৰ পৰা ধন্যবাদ কৃতজ্ঞতা লগতে শুভেচ্ছা জনাইছোঁ আগলৈও যাতে তেওঁ খুব সুন্দৰভাৱে যি বাঞ্ছা কৰিছে সেই বাঞ্ছা যাতে তেখেত তেওঁৰ পূৰণ হয় তাকেই আমি কামনা কৰিছোঁ ধন্যবাদ হয় যথেষ্ট সংখ্যক লোক আছে মই আপোনাৰ কাষলৈ আহিছোঁ কেনেকুৱা অনুভৱ গাঁওখনলৈ যৌৰৱ কঢ়িয়াই আনিছে আৰু অসমৰ ভিতৰতে দ্বিতীয় স্থান লাভ কৰিছে হয় জৰ্ণা শইকীয়াই আজি যি আমাৰ গৰাকী গাঁৱলৈ সুনাম কঢ়িয়াই আনিলে তেখেতক ধন্যবাদ এনেকুৱা এখন গাঁৱত তেখেতে যে ইমান ধুনীয়া এটা ৰিজাল্ট দি পেলাই আমাৰ গাঁওখনৰ গৌৰৱ উজ্জ্বল কৰিলে গতিকে আমি নথৈ আনন্দিত গতিকে ইয়াতকৈ আৰু বিশেষ ক'ব নোৱাৰি আমি বহুত সুখী এজন এনেকুৱা এখন গাঁৱৰ পৰা এই জৰ্ণা শইকীয়া যে ইমান এটা সুন্দৰ ৰিজাল্ট অসমৰ ভিতৰত দ্বিতীয় স্থান আনিছে গতিকে আমি বহুত সুখী